Namaskar. Hokoloke swagatam mor YouTube channel Educence Kuli Ohomoroi. Itimote Ohomor Hikha Bibhagor Phalor Pora Janua Mote Oha 2022 Sonor February Mahot Bidyaloy Somuhon Gunotsob Hoar Kotha Aru Tar Karone Amar Chatra Chatri Hokolor Totthyo Somu Digitally Orthat Online Update Koribole Janaise. Aru Ei Kam SDMIS Aru TDMIS Or Jitu Combined Portal Ase Orthat RIIMS Portal Tar Jogedi Ami Koribo Lagibo. Ekhinte Eta Kotha ইতিমধ্যে আমার RIIMS এপক লৈ কিছুমান বিতর্ক সূচনা হৈছিল আৰু অৰ্থাৎ এই এপটো আমাৰ হেডসেটত ইনষ্টল কৰা নকৰা লৈ বা আপোনাৰ হেডসেটৰ কিছুমান সিকিউৰিটি ফিচাৰছক লৈ আমাৰ কিছুমান অসুবিধা আহি পৰিছিল আৰু তাৰ কাৰণে আমাৰ বিভিন্ন শিক্ষক সংগঠনৰ ফালৰ পৰা এই কথাখিনি জনায়ে বিভাগক জনা হৈছিল কিন্তু বৰ্তমানলৈকে আমাৰ বিভাগৰ ফালৰ পৰা কোনো প্ৰত্যুত্তৰ অহা নাই কিন্তু কথা হল কি আমাৰ এই ছাত্ৰছাত্ৰী তথ্যসমূহ আমি আপডেট কৰোঁতে আমি RIIMS এপত নহয় আমি RIIMS পৰ্টেলৰ যোগেদি আমি কৰিব লাগিব আৰু তাৰ কাৰণে আমি যিকোনো কম্পিউটাৰ বা মোবাইল হেডসেটৰ যিকোনো এটা ব্ৰাউজাৰত গৈ আমি RIIMS পৰ্টেল খুলি তাতে আমি তথ্যসমূহ আপডেট কৰিব পাৰিম গতিকে আজি মই এই ভিডিঅটোৰ যোগেদি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ যত্ন কৰিম কি ধৰণে আপোনালোকে RIIMS পৰ্টেলত গৈ ছাত্ৰ-ছাত্ৰীৰ তথ্যসমূহ আপডেট কৰিব গতিকে আহক পলম নকৰি মোবাইল স্ক্ৰীণত মই এই ষ্টেপছখিনি দেখুৱাই দি আছো এতিয়া RIIMS পৰ্টেলটো খুলিবলৈ আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটি ব্ৰাউজাৰত খুলিব মানে ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব যে অসম এছ এছ এ RIIMS বা RIIMS এছ এছ এ লিখিলেও হ'ব চ' মোৰ ইয়াতে আছেই চ' RIIMS স্পেচ এছ এছ এ তাতে আপোনালোকৰ RIIMS পৰ্টেলটো ওলাইছে চ' এইখিনি কাম আপোনালোকে আগতে কৰিছেই হয়তো যিহেতু আপোনালোকে শিক্ষকসকলৰ ডাটা এণ্ট্ৰি কৰিছিলে এইখিনি কৰাৰ পাছত আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ আই ডি আৰু পাছৱৰ্ড দি লগ ইন কৰি ল'ব যিটো আপোনাৰ RIIMS-ৰ আই ডি পাছৱৰ্ড আছিলে সেইটো দিব লগইন কৰি লোৱাৰ পাছত আপোনালোকে এই ডেশ্ববৰ্ডটো দেখা পাব আৰু ইয়াতে এতিয়া আপোনালোকে ষ্টুডেণ্টৰ যিহেতু ডাটা এণ্ট্ৰি কৰিব তাৰ কাৰণে আপোনালোকে ওপৰত যি এই অপশ্যন লাইনকেইটা আছে তাতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে দেখিছে মেনেজমেণ্ট ওপৰত আছে ডেশ্ববৰ্ড তাৰপিছত স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ ষ্টুডেণ্ট মেনেজমেণ্ট এটেণ্ডেঞ্চ মেনেজমেণ্ট ইয়াতে আপোনালোকে ষ্টুডেণ্ট মেনেজমেণ্টত যাব এতিয়া ইয়াতে আপোনাৰ অপশ্যনখিনি দেখিছে আপোনালোকে যে ষ্টুডেণ্ট লিষ্টিং আছে ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন আছে প্ৰমোশ্যনৰ ৰিপিটাৰ আছে ট্ৰান্সফাৰ আছে আৰু লাৰ্ণিং আউটকামছ আছে যিহেতু আপোনালোকে ষ্টুডেণ্টৰ ডাটা এণ্ট্ৰি কৰিব গতিকে প্ৰথমতে আমি ষ্টুডেণ্ট লিষ্টিঙত গৈ আমি ষ্টুডেণ্টখিনি কি ৰূপত আছে অৰ্থাৎ কোনটো ষ্টুডেণ্ট কোন শ্ৰেণীত আছে একজেক্টলি আছেনে নাই সেইখিনি আমি চেক কৰি ল'ম তাৰপিছত যিটো ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন আছে সেইটো হ'ল আপোনালোকৰ যদি কোনোবা ষ্টুডেণ্ট আপোনালোকৰ বিদ্যালয়লৈ নতুনকৈ আহিছে কোনো শ্ৰেণীত নতুনকৈ বা যদি আপোনালোকৰ এল পি স্কুল হয় তেনেহ'লে প্ৰথম শ্ৰেণীত নতুনকৈ বা এম স্কুল হ'লে আপোনাৰ মানে আপাৰ প্ৰাইমেৰী হ'লে আপোনাৰ ক্লাছ ছিক্সত নতুনকৈ বা তেনেকৈ আপোনালোকৰ নতুন ষ্টুডেণ্টছখিনি আপোনালোকে ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যনত গৈ এণ্ট্ৰি কৰিব পাৰিব অৰ্থাৎ নতুনকৈ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন হ'ব তাৰপিছত আহিলে প্ৰমোশ্যনৰ ৰিপিটাৰ চ' ইয়াতে আপোনালোকৰ যিখিনি ষ্টুডেণ্ট 2020 চনত যিখিনি ক্লাছ ফ'ৰ ফাইভ বা ছিক্সত আছিলে তেওঁলোকে বৰ্তমান 2021 চনত তাৰ নেক্সট শ্ৰেণীটোলৈ যাব লাগে গতিকে সেইখিনিহে আপুনি প্ৰমোশ্যনৰ যোগেদি দেখুৱাব পাৰিব আৰু ট্ৰান্সফাৰটো হ'ল আপোনালোকে ইয়াৰ যোগেদি আপোনালোকৰ বিদ্যালয়ৰ পৰা বেলেগ বিদ্যালয়লৈ যদি গুচি গৈছে তেনেহ'লে আপুনি দেখুৱাব পাৰে লাৰ্ণিং আউটকামটো সদ্যহতে আপোনালোকক প্ৰয়োজন হোৱা নাই সেইখিনি পিছত আহিব গতিকে আমি প্ৰথমে চাই লওঁ ষ্টুডেণ্ট লিষ্টিঙত গৈ যে আমাৰ ষ্টুডেণ্টছখিনি ঠিকে থাকে আছেনে নাই তাৰ কাৰণে আপুনি এইটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত তললৈ আহিব আৰু আহিলে দেখিব ষ্টুডেণ্টছখিনি ইয়াতে দেখুৱাইছে যিমান ষ্টুডেণ্টছ আছে ইয়াতে দেখুৱাইছে এতিয়া কথা হ'ল কি যদি আপোনালোকৰ যিহেতু মই এখন এল পি স্কুল খুলি লৈছোঁ এল পি স্কুলখনৰ ক্ষেত্ৰত কি হয় 1, 2, 3, 4, 5 চ' প্ৰথমে আমি ক্লাছ ফাইভৰ ষ্টুডেণ্টছখিনি আমি ডিলিট কৰি ল'ম মানে এইখিনি ষ্টুডেণ্ট আমাৰ যোৱা বছৰৰ যিখিনি ডাটা অৰ্থাৎ 2020 চনৰ ডাটাৰ মতে আমাৰ ইয়াত শ্ব' কৰি আছে মানে সকলোৰে সেইটোৱে হ'ব গতিকে যোৱা বছৰ যিখিনি অৰ্থাৎ 2020 চনত যিখিনি ষ্টুডেণ্ট ক্লাছ ফাইভত আছিলে তেওঁলোক বৰ্তমান বিদ্যালয়ত নাই অৰ্থাৎ তেওঁলোক পাৰ হৈ গৈছে গতিকে তেওঁলোকৰ ডাটাখিনি প্ৰথমে আমি ডিলিট কৰি ল'ব লাগিব আৰু প্ৰথমে এইকাৰণে ডিলিট কৰি ল'ব নহ'লে আমাৰ ষ্টুডেণ্টছখিনি ওপৰাপৰি হ'ব পাৰে গতিকে প্ৰথমে আমি ডিলিট কৰি ল'ম তাৰ কাৰণে আপুনি কি কৰিব প্ৰথমে আপুনি ক্লাছটো ছিলেক্ট কৰি ল'ব তাৰ কাৰণে আপোনালোকে ওপৰত দেখা পাইছে ছিলেক্ট ক্লাছ তাতে ক্লিক কৰিব ক্লিক কৰি ইয়াতে আপোনাৰ যিটো আপোনালোকৰ কনচাৰ্ণ ক্লাছ হয় সেইটো চবৰ ধৰি লওক মই ক্লাছ ফাইভ দিছোঁ কিন্তু ইয়াতে মোৰ নো ডাটা ফাউণ্ড আছে একচুৱেলি মই এইখিনি ইতিমধ্যে ডিলিট কৰা হৈ গ'ল গতিকে ইয়াত ওলোৱা নাই গতিকে মই এটা বেলেগ শ্ৰেণী দেখুৱাই লৈছোঁ তেতিয়া আপোনালোকৰ সুবিধা হ'ব চ' ক্লাছ মই এতিয়া ক্লাছ ফ'ৰ ছিলেক্ট কৰিলোঁ আপোনালোকে দেখিছে
এতিয়া ক্লাছ ফোৰ যিখিনি ষ্টুডেণ্টছ আছে সেইখিনি বৰ্তমান ক্লাছ ফাইভৰ হ'ব লাগে। অৰ্থাৎ তেওঁলোক লাষ্ট ইয়েৰ তেওঁলোক অৰ্থাৎ 2020 চনত তেওঁলোক আছিলে ক্লাছ ফ'ৰত, এতিয়া 2021ত তেওঁলোক ক্লাছ ফাইভত। এতিয়া তেওঁলোকক মই ক্লাছ ফাইভলৈ প্ৰমোট কৰিম, কিন্তু মই তাৰ আগতে ডিলিট কেনেকৈ কৰিব সেইটো দেখুৱাব বিচাৰিছোঁ। অৰ্থাৎ যদি এইখিনি ক্লাছ ফাইভৰ ষ্টুডেণ্ট হ'লহেঁতেন তেনেহ'লে আপোনালোকে ৰাইট ছাইডে যাব, ইয়াতে গৈ আপুনি এই যিটো ডিএক্টিভেট অপশ্যন আছে তাৰ তলত দেখিছে এইটো এটা ডাষ্টবিন টাইপ আছে, তাতে ক্লিক কৰিব। এতিয়া ইয়াতে আপোনাৰ দেখিছে ছিলেক্ট ৰিজন ষ্টাৰ মাৰ্ক দিয়া আছে, অৰ্থাৎ এইটো আমাৰ মেণ্ডেটৰী, আমি দিবই লাগিব। ৰিজনটো আমি ছিলেক্ট কৰিম কেনেকৈ, ইয়াত আমি একো লিখিব নোৱাৰোঁ, কাষত এটা ড্ৰপ ডাউন দেখিছে আপোনালোকে, ড্ৰপ ডাউনত ক্লিক কৰিব। ইয়াত আমাৰ দুটা অপশ্যন আছে, এটা হ'ল ডুপ্লিকেট আৰু আনটো হ'ল এক্সপায়াৰ্ড। অৰ্থাৎ ডুপ্লিকেটটো হ'ল যদিহে আমাৰ ডাটাটো ডাবল হৈ থাকে, কিন্তু এইটো ক্ষেত্ৰত আমাৰ ডাবল হৈ থকা নাই। আৰু এক্সপায়াৰ বুলি ক'লে আমাৰ ইয়াত এক্সপায়াৰ দিব পাৰে, কাৰণ এক্সপায়াৰ বুলি ক'লে বিভিন্ন অৰ্থ প্ৰকাশ কৰে। গতিকে ইয়াত আমাৰ এজ এ ষ্টুডেণ্ট তেওঁলোকৰ টাইমটো এক্সপায়াৰ হৈছে, গতিকে এক্সপায়াৰটো আমি ছিলেক্ট কৰিব পাৰোঁ। ইয়াতে এক্সপায়াৰ ছিলেক্ট কৰি যদি মই ডিএক্টিভেট বাটনটো চুই দিওঁ তেনেহ'লে সেই ষ্টুডেণ্ট ডাটাটো তাৰ পৰা নোহোৱা হৈ যাব। এনেদৰে আপোনালোকে ক্লাছ ফাইভ বা ক্লাছ এইট বা ঠিক তেনেকৈ যিখিনি আপোনালোকৰ ষ্টুডেণ্টছ পাৰ হৈ গৈছে তেওঁলোকৰ ডাটাখিনি আপোনালোকে ডিলিট কৰি দিব পাৰে। চ' ডিলিট কৰি কমপ্লিট কৰাৰ পাছতহে আপোনালোকে প্ৰমোট কামটো অৰ্থাৎ প্ৰমোশ্যনৰ কামটো কৰিব, নহ'লে আমাৰ ষ্টুডেণ্টছ ওপৰা ওপৰি হ'ব পাৰে। এতিয়া আমি ষ্টুডেণ্টছ প্ৰমোট কৰিম, প্ৰমোট কেনেকৈ কৰিম? ইয়াতে আমি এটা কথা আছে, আপোনালোকে যদি এটা ষ্টুডেণ্টৰ নামত গৈ যদি আপোনালোকে ছিলেক্ট একশ্যন কৰে, এডিট আৰু ভিউ আছে, চ' এডিটত আপোনালোকে ডাটা এণ্ট্ৰি কৰিব পাৰিব নতুনকৈ, ভিউত আপোনালোকে মাত্ৰ চাব পাৰিব। এতিয়া কথা হ'ল কি, আমি ষ্টুডেণ্টছ প্ৰমোট কৰিম। চ' প্ৰমোট কৰিব যাওঁতে আমি এনেকৈ, আমি যিহেতু ক্লাছটো ছিলেক্ট কৰি লৈছিলোঁ ওপৰত, ইয়াত গৈ আমি ক্লাছটো ছিলেক্ট কৰিছিলোঁ আৰু ছিলেক্ট কৰি আমি এইখিনি উলিয়াই লৈছিলোঁ, কিন্তু আমি প্ৰমোশ্যনটো ইয়াৰ পৰা কৰিব নোৱাৰিম। তাৰ কাৰণে আমি ওপৰত যিটো প্ৰমোশ্যনৰ অপশ্যন আছে তাত যাব লাগিব। অৰ্থাৎ ওপৰত আমাৰ চাওক, ইয়াতে আমাৰ প্ৰমোশ্যনৰ ৰিপিটাৰ আছে, চ' তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে দেখিলে ক্লাছবিলাক ওলাই গ'ল। অৰ্থাৎ এতিয়া আমাৰ ক্লাছ ফাইভত প্ৰমোট কৰিবলগীয়া কোনো কথা নাই, আমি ক্লাছ ফ'ৰৰ পৰা ক্লাছ ফাইভলৈ প্ৰমোট কৰিম। আৰু এটা কথা, আপোনালোকে প্ৰমোট কৰোঁতে সদায় ওপৰৰ শ্ৰেণীৰ পৰা প্ৰমোট কৰিব, মানে ফ'ৰৰ পৰা ফাইভ, প্ৰথমতে ওৱানৰ পৰা টু নকৰিব। তেতিয়া কি হ'ব, ওৱানৰ পৰা টুৰ কৰিলে আমাৰ যিখিনি ষ্টুডেণ্টছ অলৰেডি টুত আছে, আৰু ওৱানৰ পৰা টু যদি নতুনকৈ আপুনি অলপ ষ্টুডেণ্টছ ভৰাই দিয়ে তেতিয়া আমাৰ গোটেইখিনি ষ্টুডেণ্টছ একেলগ হৈ যাব, কিন্তু আমাৰ সেইখিনি অসুবিধা হোৱাতকৈ আমি ওপৰৰ শ্ৰেণীৰ পৰা প্ৰমোট কৰি আহিম, যিহেতু আমাৰ ওপৰত এটা খালী আছে, অৰ্থাৎ পঞ্চম শ্ৰেণীটো আমি খালী কৰি লৈছোঁ। গতিকে ফ'ৰখিনি ফাইভত ভৰাই দিম, ফ'ৰটো খালী হ'ব, থ্ৰীখিনি ফ'ৰত ভৰাই দিম, এনেকৈ আমাৰ গৈ থাকিব। ঠিক আছে, গতিকে মই এতিয়া ক্লাছ ফ'ৰৰ পৰা ফাইভত প্ৰমোট কৰিম। ত' তাৰ কাৰণে আমি কি কৰিম, ইয়াতে চাওক আমি এইখিনি ক্লাছ ফ'ৰ আছে, কাষত ষ্ট্ৰীম এনে, কাৰণ ষ্ট্ৰীম ইয়াত প্ৰয়োজন নাই, এইখিনি হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টছৰ কাৰণে প্ৰয়োজন হ'ব। তাৰপিছত ভিউ আছে, ভিউটো আমি চাম বাৰু, ছিলেক্ট একশ্যন আছে, তাত আমি ডাইৰেক্ট প্ৰমোট কৰিব পাৰোঁ গোটেইখিনি। চ' ইয়াত যদি আমি ছিলেক্ট কৰি দিওঁ, চাওক প্ৰমোট ওলালে, এতিয়া আমাৰ গোটেই ষ্টুডেণ্টছখিনি ইয়াত ওলাই গৈছে। ইয়াত আমাৰ নটা ষ্টুডেণ্ট দেখুৱাইছে, তাৰ কাৰণে আমি কি কৰিম, গোটেইখিনি ষ্টুডেণ্ট ছিলেক্ট কৰি ল'ম। চ' ছিলেক্ট কেনেকৈ কৰিম, আমাৰ ইয়াত আমি এটা এটাকৈ ছিলেক্ট কৰিব পাৰোঁ, নহ'লে আমি ওপৰত যিটো ছিৰিয়েল নম্বৰ কাষত যিটো বাটন আছে তাত যদি আমি চুই দিওঁ তেনেহ'লে গোটেইখিনি আমাৰ ছিলেক্ট হ'ব। এয়া মই তাত চোৱাৰ লগে লগে গোটেইখিনি ছিলেক্ট হৈছে। ছিলেক্ট হোৱাৰ পাছত এতিয়া আমি প্ৰমোট কৰিম, তলত চাওক টোটেল, আচ্ছা ইয়াত আমাৰ দহটা ষ্টুডেণ্ট আছিলে, স্ক্ৰীণটো দেখুওৱা নাছিলে, আৰু নেক্সট পেজতো অলপ আছে, কিন্তু সেইখিনিও আমাৰ ছিলেক্ট হৈ গৈছে, কাৰণ মই যিহেতু এণ্টায়াৰ ছিলেক্ট কৰিছোঁ, গতিকে গোটেইখিনি ষ্টুডেণ্টছ ছিলেক্ট হৈছে। ঠিক আছে, এতিয়া আমি প্ৰমোট কৰিম, গতিকে আটাইখিনি যিহেতু মই এণ্টায়াৰ ছিলেক্ট কৰিছোঁ, এতিয়া মই এই প্ৰমোট অপশ্যনটো চুই দিম। এতিয়া ইয়াতে তিনিটা প্ৰম্পট আহিছে, এটা হ'ল ট্ৰান্সফাৰ উইথ প্ৰমোশ্যন, এটা হ'ল প্ৰমোট টু আনাদাৰ স্কুল, আৰু প্ৰমোট টু দ্য ছেম স্কুল। চ' আমি প্ৰমোট টু ছেম স্কুল কৰিম, ছেম স্কুল হ'ল, এতিয়া আমি ক্লাছটো ছিলেক্ট কৰিম। তাৰ কাৰণে আমাৰ প্ৰমোট টু যিটো অপশ্যন আছে তাতে ছিলেক্ট কৰাৰ লগে লগে আমাৰ ক্লাছ ফাইভ ওলাইছে, কাৰণ ফ'ৰৰ পৰা ফাইভলৈহে প্ৰমোট হ'ব, থ্ৰী নহয়, গতিকে ইয়াত থ্ৰীটো দেখুৱাই নাই, ফাইভটো চুলোঁ। চুই আমি এতিয়া এই প্ৰমোট অপশ্যনটো যেতিয়া চুই দিম, এতিয়া গোটেইখিনি ষ্টুডেণ্ট আমাৰ ক্লাছ ফাইভলৈ প্ৰমোট হৈ যাব। এতিয়া চাওক ক্লাছ ফ'ৰটো খালী হৈ গ'ল, আৰু আমি যদি ক্লাছ ফাইভটো চেক কৰি চাওঁ, ক্লাছ ফাইভত আমাৰ আটাইখিনি ষ্টুডেণ্ট আহি গ'ল, অৰ্থাৎ আমাৰ অতি সোনকালতে কামটো হৈ গ'ল, দেখুৱালোঁ। ইয়াৰ পিছত আপোনালোকে ঠিক তেনেকৈ ক্লাছ থ্ৰীৰ পৰা ফ'ৰলৈ প্ৰমোট কৰিব, তাৰপিছত টুৰ পৰা থ্ৰীলৈ কৰিব, ওৱানৰ পৰা টুলৈ কৰিব, আৰু ওৱানত আপোনালোকে নিউলি ৰেজিষ্টাৰ কৰিব লাগিব। বা যদি আপোনালোকৰ কোনো ক্লাছত কোনো ষ্টুডেণ্টছ নতুনকৈ আহিছে তেওঁলোকৰ নামো আপোনালোকে নতুনকৈ ৰেজিষ্টাৰ কৰি ভৰাব লাগিব সেই ক্লাছ অনুপাতে। ঠিক আছে,
এতিয়া মই ক্লাছ ওৱানত এটা ষ্টুডেণ্টছ ৰেজিষ্টাৰ কৰি দেখুৱাম। তাৰ কাৰণে আপোনালোকে পুনৰ এটা কাম কৰিব, ইয়াত বেক কৰিব পাৰে এই ষ্টুডেণ্টছ ষ্টুডেণ্ট প্ৰমোট অৰ ট্ৰান্সফাৰ অপশ্যনত কাষত যিটো কাৰ্চিন আছে সেই কাৰ্চিনত ক্লিক কৰি আপোনালোকে বেক কৰি পেলাই আপোনালোকৰ মেইন স্ক্ৰীণত যাব পাৰে। বাট তাকে নকৰি আমি ওপৰৰ যিটো তিনিটা লাইন আছে তাতো চুই আমি যাব পাৰোঁ। ইয়াত আমাৰ ষ্টুডেণ্ট মেনেজমেণ্টত গ'লোঁ আৰু ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যনত গ'লোঁ। এই ৰেজিষ্ট্ৰেশ্যনত যোৱাৰ পাছত ইয়াতে চাওক আমাৰ টোটেল ষ্টুডেণ্ট ডিটেইলছ, এডমিশ্যন ডিটেইলছ, তাৰপিছত ষ্টুডেণ্ট পাৰফৰ্মেঞ্চ, ষ্টুডেণ্ট ৱেলফেয়াৰ ডিটেইলছ আৰু ষ্টুডেণ্ট বেংক ডিটেইলছ। ইয়াতে আমি প্ৰতিটোতে ক্লিক কৰিলে বেলেগ বেলেগ ওলাব, আপোনালোকে দেখিছে। ইয়াতে আমি প্ৰথম ষ্টুডেণ্ট ডিটেইলছটো আমি প্ৰথম পাইছিলোঁ। আমি ষ্টুডেণ্টছৰ ডাটাখিনি ইয়াত ভৰাম, অৰ্থাৎ নতুন এটা ষ্টুডেণ্টৰ কাৰণে, হয়তো সেইটো প্ৰথম শ্ৰেণীৰ কাৰণে ষ্টুডেণ্ট হ'ব পাৰে বা আপাৰ প্ৰাইমেৰীৰ কাৰণে ক্লাছ ছিক্সৰ হ'ব পাৰে বা কোনো শ্ৰেণীত অন্য কোনো শ্ৰেণীত, অৰ্থাৎ প্ৰথম শ্ৰেণী বা ছিক্স বুলি নহয় অন্য কোনো শ্ৰেণীত নতুনকৈ অহা ষ্টুডেণ্টটো হ'ব পাৰে। তাৰ কাৰণে আমি ষ্টুডেণ্টটোৰ সেই ক্লাছ অনুপাতে ভৰাম। আমি ডাইৰেক্টলি ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যনত গ'লোঁ, গৈ আমি ইয়াতে ষ্টুডেণ্টৰ নামটো লিখিম। কিন্তু ইয়াত এটা কথা, আপোনালোকে এটা কাম কৰিব, যিহেতু আমাৰ ইয়াত প্ৰথমে যিটো আছে ষ্টুডেণ্টছ আধাৰ নাম্বাৰ বেকেটত দিয়া আছে অপশ্যনেল, অৰ্থাৎ এইখিনি ডাটা আমি এতিয়া নিদিলেও হ'ব। আমাৰ যিখিনি মেণ্ডেটৰী ডাটা সেইখিনি আমি দিম, আমি জানি থ'ম এইখিনি কথা, কিন্তু মেণ্ডেটৰী ডাটাখিনি আমি দিম। অৰ্থাৎ য'ত আমাৰ এই ৰঙাকৈ ষ্টাৰ মাৰ্ক আছে সেইখিনি হ'ব আমাৰ দিবলগীয়া ডাটা, নহ'লে আমাৰ ষ্টুডেণ্টৰ তথ্যখিনি আমাৰ ইয়াত ছেভ নহ'ব। গতিকে আমি প্ৰথমতে সেইখিনিতে আমি ষ্টুডেণ্টৰ তথ্যখিনি ছেভ কৰিম। আমাৰ আধাৰ নাম্বাৰ বা ষ্টুডেণ্টৰ বেংক একাউণ্ট নাম্বাৰ এইবিলাক আমাৰ বৰ্তমান নিদিলেও আমাৰ ডাটাখিনি ছেভ হ'ব, গতিকে সেইখিনি আমি পিছত প্ৰয়োজন হ'লেহে দিম। গতিকে প্ৰথমে ষ্টুডেণ্টৰ নাম দিব, তাৰপিছত ফাদাৰ্ছ নেম মাদাৰ্ছ নেম আছে, ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব সেইমতে। ইয়াত লিখাৰ লগে লগে আপোনালোকৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ লগে লগে সেই ডিষ্ট্ৰিক্টৰ ব্লকখিনি ইয়াত শ্ব' কৰিব। বেলেগ ডিষ্ট্ৰিক্টৰ আপুনি যদি ডিষ্ট্ৰিক্ট যদি গোলাঘাট ছিলেক্ট কৰে আপোনাক তেতিয়া যোৰহাট ডিষ্ট্ৰিক্টৰ কোনো ব্লক ইয়াত নেদেখুৱায়, যোৰহাট ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলেহে যোৰহাট ডিষ্ট্ৰিক্টৰ ব্লক দেখুৱাব। ঠিক তেনেকৈ আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ নিজৰ ব্লকখিনি দেখুৱাব, আৰু সেইমতে আপোনালোকৰ ব্লকটো ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ব্লকৰ ক্লাষ্টাৰকেইটাহে তলত দেখুৱাব, বেলেগ ক্লাষ্টাৰ ইয়াত নেদেখুৱায়। তাৰপিছত আপোনালোকৰ এইখিনি যিখিনি ইয়াত আছে হেবিটেশ্যন, ডেট অফ বাৰ্থ, জেণ্ডাৰ, এইখিনি চব দি যাব, তাৰ মাৰ্ক দিয়া আছে, দি নেক্সট কৰিব। কিন্তু মই এতিয়া নকৰোঁ, কাৰণ ইয়াত নেক্সট কৰিলেও নাযাব, কাৰণ তাত দিয়া নাই। গতিকে মই নেক্সট নকৰাকৈ ডাইৰেক্টলি ওপৰৰ এই এডমিশ্যন ডিটেইলছত গুচি যাম, মানে নেক্সট কৰিলে আপোনালোকৰ এই এডমিশ্যন ডিটেইলছে ওলাব। ইয়াতো আপোনালোকে মেণ্ডেটৰী ডাটাখিনি দিব, ডেট অফ এডমিশ্যন, যিখিনি আপোনালোকৰ এডমিশ্যনৰ যিখন মেইন কপি আছে তাত লিখা আছে, এডমিশ্যন নাম্বাৰ, একাডেমিক ইয়াৰ মানে বৰ্তমান 2020-21 বা 21-22 সেইখিনি ছিলেক্ট কৰিব, যিটো যেনেকৈ হয়। এতিয়াতো 21-22 হ'ব, কাৰণ 21-ত পঢ়িছে তেওঁলোকে 22-ত পৰীক্ষা দিব, অৰ্থাৎ আজিকালি আমাৰ মাৰ্চ মাহত যিহেতু আমাৰ একাডেমিক ইয়াৰটো সেই হ'ব। তাৰপিছত যিখিনি আপোনালোকৰ মেণ্ডেটৰী আছে সেইখিনি দি যাব, আৰু ইচ্ছা কৰিলে আপোনালোকে মেণ্ডেটৰী নোহোৱাখিনিও আপোনালোকে দিব পাৰিব। মিডিয়াম ইনষ্ট্ৰাকশ্যন সেইমতে দিব, মাইগ্ৰেশ্যন টাইপ, এই যিটো মাইগ্ৰেশ্যন টাইপ আছে সেইটো আপোনালোকে এনে কৰিব, কাৰণ মাইগ্ৰেশ্যন টাইপটো তেতিয়াহে দিব লাগিব যদিহে আপোনালোকৰ ষ্টুডেণ্টটো বেলেগ কোনো ৰাজ্যৰ পৰা আমাৰ ৰাজ্যলৈ আহিছে বা ইয়াৰ পৰা যদি আঁতৰি যায় আউট মাইগ্ৰেশ্যন হ'ব তেতিয়া আমি সেইটো ছিলেক্ট কৰিম। কিন্তু যিহেতু আমাৰ সাধাৰণতে সেইটো নাই বা যদি আছে আপোনালোকে দিব আৰু নাথাকিলে এনে দিব, দিন নেক্সট কৰিব। ঠিক তেনেকৈ এতিয়া ষ্টুডেণ্ট পাৰফৰ্মেঞ্চত যাব, তাতো আপোনালোকে যিখিনি আপোনাৰ ইয়াত মেণ্ডেটৰী ডাটা আছে সেইখিনি দিব, আৰু বাকীখিনি কথা মই এতিয়া নকওঁ। আৰু ইয়াতে এটা আছে ষ্ট্ৰীম ফৰ ষ্টুডেণ্টছ অফ গ্ৰেড 11 এণ্ড 12, অৰ্থাৎ এইখিনি আমাৰ হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টছৰ কাৰণেহে ষ্ট্ৰীমটো প্ৰয়োজন। তেনেকৈ আপোনাৰ বাকীখিনি দিব, তাৰপিছত ষ্টুডেণ্টছ ৱেলফেয়াৰ ডিটেইলছ আহিলে, ষ্টুডেণ্ট ৱেলফেয়াৰ ডিটেইলছত আপোনালোকে এইখিনি যিখিনি পৰে সেইমতে মিলাই দিব পাৰিব, কাৰণ এইখিনি আপোনালোকে কৰি থাকে এনেকুৱা দুটা। তাৰপিছত বেংক ডিটেইলছ আহিলে, চ' ইয়াতো আমাৰ মেণ্ডেটৰী একো নাই, চাওক ক'তো আমাৰ ষ্টাৰ মাৰ্ক নাই, অৰ্থাৎ এইখিনি আমাৰ নিদিলেও আমাৰ ষ্টুডেণ্টৰ ডাটাটো ছেভ হ'ব। গতিকে এইখিনি কৰিব, কৰি আপোনালোকৰ নতুন ষ্টুডেণ্টছখিনি তাতে ৰেজিষ্টাৰ কৰিব পাৰিব, আৰু ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকৰ ক্লাছ ৱাইজ ষ্টুডেণ্টটো আপোনালোকে যিহেতু আপোনালোকে একাডেমিক গেট যিটো ক্লাছ দিয়া আছিলে, এডমিশ্যন ডিটেইলছ যিটো আছিলে তাতে আমাৰ ক্লাছটো আমাৰ দিয়া আছিলে, গতিকে তাতে আমাৰ যিটো ক্লাছত ষ্টুডেণ্টটো সোমাব লাগে সেই ক্লাছত ষ্টুডেণ্টৰ নামটো অট'মেটিকেলি এণ্ট্ৰি হৈ যাব। এনেকৈ আমি ষ্টুডেণ্টছৰ ডাটাখিনি ইয়াতে দিব পাৰিম। গতিকে এইখিনি আছিলে তথ্য, গতিকে আমি এতিয়া চাওঁ ট্ৰান্সফাৰ অপশ্যনটো। এই যিটো ট্ৰান্সফাৰ দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰাৰ পিছত ইয়াত যদি ট্ৰান্সফাৰটো ছিলেক্ট কৰে, ধৰি লওক এটা ষ্টুডেণ্ট দীপিকা দাস লিখা আছে, মই যদি ট্ৰান্সফাৰ ছিলেক্ট কৰোঁ এতিয়া আমাৰ ৰিজনটো দিব লাগিব,
ৰিজনটো দিয়াৰ লগে লগে আমি অকণমানকৈ কিবা লিখিলোঁ সৰুকৈ, তাৰপিছত জেনেৰেল ট্ৰান্সফাৰ চাৰ্টিফিকেট। চ' এইটো ক্লিক কৰাৰ লগে লগে সেই ষ্টুডেণ্টৰ নামত এটা ট্ৰান্সফাৰ চাৰ্টিফিকেট ইয়াত অট'মেটিকেলি জেনেৰেট হ'ব, আৰু জেনেৰেট হোৱাৰ পাছত সেইটো আপুনি ইয়াতে ডাউনলোড কৰিব পাৰিব। আৰু সেই চাৰ্টিফিকেটটো লৈ সেই ষ্টুডেণ্টজন বেলেগ কোনো বিদ্যালয়ত মানে ইয়াৰ পৰা গৈ এডমিশ্যন ল'ব পাৰিব। গতিকে সেইখিনি আমাৰ ট্ৰান্সফাৰৰ ক্ষেত্ৰতে প্ৰয়োজন হ'ব। গতিকে ইমানখিনি আছিলে আমাৰ ষ্টুডেণ্টৰ ডাটা এণ্ট্ৰি বিষয়ে। আৰু ইয়াতো কিছুমান সৰু সৰু কথা আছে, মই সকলোখিনি কোৱা নাই কাৰণ ভিডিঅ'টো নহ'লে বহুত দীঘল হৈ যাব। গতিকে আপোনালোকে যদি এই ক্ষেত্ৰত কিবা নুবুজা আছে বা আৰু যদি কিবা জানিবলগীয়া আছে, বা যদি মেণ্ডেটৰী ডাটাখিনি বাদ দি বাকীখিনি যিহেতু মই ভালকৈ কোৱা নাই, যদি সেইখিনিৰ ওপৰত কিবা জানিবলগীয়া আছে তেনেহ'লে আপোনালোকে তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, কৰি মোক ভিডিঅ' ৰিকুৱেষ্ট কৰিব, তেতিয়া মই সেইটো বিষয়ৰ ওপৰত ভিডিঅ' বনাই দিম। গতিকে আশা কৰিছোঁ আপোনালোকে তথ্যখিনি বুজি পাইছে আৰু ইমানখিনি সময় দি আপোনালোকে ভিডিঅ'টো চালে, তাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ।